SEBA HSLC Compartment পরীক্ষার সময়সূচী মুকলি করিলে অহা 4 জুলাইৰ পৰা 8 জুলাইলৈ অনুষ্ঠিত হ'ব কম্পাৰ্টমেণ্টৰ পৰীক্ষা পৰীক্ষাৰ্থীসকলক পৰীক্ষাৰ পূৰ্বে 5 মিনিট অতিৰিক্ত সময় দিয়া হ'ব প্ৰশ্নকাকত পঢ়িবলৈ প্ৰকাশ পোৱা জাননী অনুসৰি মৰ্নিং শিফ্টত পুৱা 8:55 পৰা 9 বজালৈ আৰু বিয়লিৰ শিফ্টত 1:25 পৰা 1:30 বজালৈ কেৱল প্ৰশ্নকাকত পঢ়িবলৈ 5 মিনিট অতিৰিক্ত সময়ৰ অনুমতি দিয়া হৈছে ভাড়াপ্ৰাপ্ত বিষয়াই সেই অনুসৰি প্ৰশ্নকাকত বিতৰণৰ ব্যৱস্থা কৰিব SEBA SSLC কম্পাৰ্টমেণ্ট পৰীক্ষাৰ সময়সূচী মুকলি কৰে SSLC Compartmental Examination 2023 Date as day July 4 তাৰিখত